যেতিয়া ট্ৰেইন এখন ষ্টেচন এটা ক্ৰছ কৰি যায়, আপোনালোকে নিশ্চয় দেখিছে সেইখন ট্ৰেইনৰ পাইলট দুজনে গ্ৰীণ ফ্লেগ শ্ব' কৰি আগুৱাই যায়। কিন্তু আপোনালোকে হয়তো বহুতে ইয়াৰ পিছত থকা কাৰণটো নাজানিব পাৰে। চ' বলক আজি আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈ চাওক আৰু আপোনালোকৰ সকলো মনৰ ডাউট ক্লিয়াৰ হৈ যাব যে কিয় সেই লোকসকলে কিয় সেই ট্ৰেইনখনৰ পাইলট দুজনে গ্ৰীণ ফ্লেগ শ্ব' কৰি আগুৱাই যায়। তো হাই ফ্ৰেণ্ডছ, মই শাহিন মল্লিক আৰু আপোনালোকে চাই আছে মল্লিক ক্ৰিয়েশ্যনছ। যেতিয়া ট্ৰেইন এখনক এটা ষ্টেচন ক্ৰছ কৰি যাবৰ বাবে ষ্টেচন মাষ্টাৰে গ্ৰীণ ছিগনেল দিয়ে, তাৰ মানে ষ্টেচন মাষ্টাৰজনে লোক পাইলটজনক, সেই ট্ৰেইনখনৰ পাইলটজনক এটা এটা মানে কৈছে যে আপুনি আপোনাক মই মোৰ ষ্টেচনটো আপোনাৰ ফুল স্পীডেৰে পাৰ হৈ যাবলৈ অনুমতি দি ৰাখিছোঁ। আপুনি যেতিয়া ইচ্ছা আপুনি আপোনাৰ ফুল স্পীডেৰে মোৰ ষ্টেচনটো পাৰ কৰি যাব পাৰে, আপোনাৰ অনুমতি আছে। অৰ্থাৎ গ্ৰীণ ছিগনেল দিয়া মানে সেই ষ্টেচন মাষ্টাৰজনে ট্ৰেইনখনক তেওঁৰ ট্ৰেইনখনক ফুল স্পীডেৰে ট্ৰেইনখন ক্ৰছ কৰি যাবৰ বাবে অথৰিটি দি ৰাখিছে। এতিয়া যেতিয়া ট্ৰেইনখন সেই ষ্টেচনটো পাৰ কৰি যাব, অৰ্থাৎ ক্ৰছ কৰি যাব, তেতিয়া সেই ট্ৰেইনখনৰ পাইলট দুজনে গ্ৰীণ ফ্লেগ শ্ব' কৰি আগুৱাই যায়। কাৰণ ষ্টেচন মাষ্টাৰেতো এই ট্ৰেইনখনক কৈছে যে আপোনাক মই ফুল অথৰিটি দি ৰাখিছোঁ, আপুনি যেতিয়া ইচ্ছা আপোনাৰ ফুল স্পীডেৰে আহি মোৰ ষ্টেচনটো ক্ৰছ কৰি যাব পাৰে। আৰু যেতিয়া ট্ৰেইন এখন ক্ৰছ কৰিব, সেই ট্ৰেইনখনৰ পাইলটজনে ষ্টেচন মাষ্টাৰক গ্ৰীণ ফ্লেগ শ্ব' কৰি এইটো বুজায় যে আপুনিতো মোক আপোনাৰ এই ষ্টেচনটো পাৰ কৰি যাবৰ বাবে ফুল অথৰিটি দি ৰাখিছে, অৰ্থাৎ আপুনি আপোনাৰ ষ্টেচনটো মোক পাৰ কৰি যাবৰ বাবে পূৰা অধিকাৰ দি ৰাখিছে, আৰু মই আপোনাৰ এই অনুমতি অৰ্থাৎ আজ্ঞা পালন কৰি আপোনাৰ এই ষ্টেচনটো ক্ৰছ কৰি যাই আছোঁ। চ' সেইখিনিয়ে কথা, অতি চিম্পল আৰু। আপোনালোকে চাগে আপোনালোকৰ সকলো ডাউট ক্লিয়াৰ হৈ গ'ল। চ' যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কিবা অলপ শিকিব পাৰে লাইক কৰিব, আপোনালোকে মোক উৎসাহ দিয়ক। মই এজন নতুন ইউটিউবাৰ যদিও টেকন'লজিৰ বিষয়ে মোৰ অলপ জ্ঞান আছে বাবে আপোনালোকৰ মাজলৈ আহিছোঁ মই। আৰু আপোনালোকে মোৰ এই চেনেলটোত, মল্লিক ক্ৰিয়েশ্যনছ নামৰ এই চেনেলটোত ইণ্ডিয়ান ৰেলৱেছৰ লগত জড়িত সকলো কথা আপোনালোকে শিকিবলৈ পাব। চ' ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কিবা যদি আপোনাৰ মোৰ যদি কিবা ভুল হ'ব পাৰে নতুন ইউটিউবাৰ যিহেতু মই, আপোনালোকে মোক কমেণ্ট কৰি ক'ব, মই এই ভুলসমূহ শুধৰণি কৰাৰ চেষ্টা কৰিম। আৰু মোৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ যিকোনো ৰেলৱেছৰ লগত জড়িত যিকোনো ইনফৰ্মেশ্যন অসমীয়া ভাষাত মোৰ এই চেনেল আপোনালোকে পাই থাকিব।